গাঁও এৰি চহৰলৈ গুচি অহা দিন ধৰি দুখৰ বৰষুণ জাকত তিতিছোঁ, চকু পানীৰ উৎসৱ পাতিছোঁ। ইয়াত একোকে ভাল নালাগে এতিয়া। চৰাই কাকলিত নোলায় প্ৰত্যুষৰ ৰ'দ কাচলি, গৰখীয়াৰ বাঁহীৰ সুৰত নাহে উভতনি বেলি। ব্যস্ততাৰ সহিব নোৱাৰা হেঁচাত আজি মই ক্লান্ত পথিক। ব্যস্ত চহৰখনৰ বুকুত নাই শৈশৱৰ ল'ৰা ধেমালি, এডিম চেডিম বা ৰজাৰ দৌল সজা দিন। মেটমৰা কিতাপৰ বোজাৰে সমনীয়াৰ লগত দেউদি ফুৰা, বাৰীৰ আমজামু ৰবাব টেঙাত লাগি ৰোৱা মধুৰ স্মৃতি। ইয়াত আকাশ চোৱাৰ হেঁপাহ কাৰোৱেই নাই। ফুল তৰা গান কবিতাৰ লগত উমলা সময়, সোঁৱৰণে মাথো দুচকু তিয়াই। আই, তোৰ হাতৰ অকণমান মৰম, তই ৰান্ধি দিয়া কচু ঢেকীয়া ঔটেঙাৰ ভাত সাজ ইয়াত একোৱে বিচাৰি নাপায়। সকলোৰে হাত ভৰিবোৰ ইয়াত ব্যস্ততাৰ বাঘজৰীৰে মেৰিওৱা। সেয়ে দুচকুৰ উজ্জ্বলতাৰে কোনেও নলয় কুশল বাৰ্তা। ভালনে আপোনাৰ? কুশলে আছেনে আপুনি? গাঁৱৰ মূৰৰ ধাননি ডৰাত চাগে জাক জাক তুনি চৰাই পৰিছেহি। ঘন কুঁৱলীয়ে ঢাকি ধৰা গাঁওখনত শীতৰ উভতনি বেলিত আইৰো দুখবোৰ উজাই আহিছে। পিতাইৰো ফটা কামিজটোৱেদি চাগৈ শীতে বৰকৈ আমনি কৰিছে। তথাপিও কুশলে আছে নিশ্চয় মোৰ আপোন গাঁওখন, মোৰ আপোন মানুহবোৰ। গাঁও এৰি চহৰলৈ অহা দিন ধৰি ব্যস্ত চহৰখনৰ বুকুত মই নিঃসংগতাৰ পোছাক পিন্ধি দুখৰ বৰষুণ জাকত তিতিছোঁ। আই, মই গুচি যাম এই চহৰ এৰি, তোৰ আচলৰ ছাত আকৌ গাম ল'ৰালিৰ গীত এফাকি।